বনবনিবি সকল মোৰ বেবি বৈশ্য ক্রিয়েটিভ চেনেলটোলৈ সকলোকে স্বাগতম জানাইছো। আপোনালোকৰ মনত আছেনে অষ্টকাখৰ যোন ধাৰাবাহিকৰ আস্থাক? হয় বন্ধুবান্ধৱী সকল, শিল্পী শিখাৰ শেহতীয়া ধাৰাবাহিকখনেই আছিল অষ্টকাখৰ যোন। সেই ধাৰাবাহিকখনৰ পিছৰ পৰা আৰু শিল্পী শিখাক আমি অন কেমেৰাত দেখিবলৈ পোৱা নাই, যদিও শিল্পী শিখাই দুই এখন শ্বৰ্ট ফিল্ম কৰিছে। বন্ধুবান্ধৱী সকল, যদিহে আপোনালোকেও শিল্পী শিখাৰ অনুৰাগী আৰু শিল্পী শিখাৰ অভিনয় আপোনালোকে মিছ কৰিছে, তেনেহ'লে নিশ্চয় কমেণ্ট কৰি জনাব। এতিয়া আহোঁ শিল্পী শিখাৰ ভাল খবৰটিলৈ। হয় বন্ধুবান্ধৱীসকল, আপোনালোকে থাম্বনেইলত চাই নিশ্চয় গম পাইছেই, শিল্পী শিখাৰ আছে এটি সঁচাকৈ বহুত ভাল খবৰ। শিল্পী শিখা মাক হ'বলৈ ওলাইছে। হয় বন্ধুবান্ধৱীসকল, এয়া কোনো ৰিল নহয়, ৰিয়েল লাইফতেই সঁচাকৈ মাক হ'বলৈ ওলাইছে শিল্পী শিখাই। যদিও শিল্পী শিখাই এই কথা স্পষ্টকৈ ছ'চিয়েল মিডিয়াত জানিব দিয়া নাই, তথাপিও এইকেইখন ফটোৰ পৰাই অনুমান কৰিব পাৰি তেখেতৰ ভাল খবৰটিৰ বিষয়ে। শিল্পী শিখাৰ লগতে তেখেতৰ আহিবলগীয়া কণমানিটিকো আমি আমাৰ চেনেলৰ তৰফৰ পৰা জনাইছোঁ অলেখ অভিনন্দন। বন্ধুবান্ধৱীসকল, আপোনালোকে খবৰটো পাই কেনেকুৱা পালে? ভাল পালে শ্বেয়াৰ কৰিব আৰু আগলৈও এনেদৰেই ইনফৰ্মেশ্যনসমূহ পাই যাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।